Hi, Tom. মই পৰহি আহি যাম, পৰহি ৰাতিপুৱা ক্লাছ কৰাকৈ আহিম। কালিতো বন্ধই ন, বেয়া পিছল হৈ থাকে কয় দেখোন। চ' হে গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আৰু তো কি হৈছে, আজি হাফ ক্লাছ কৰি ল'লোঁ, ফুল ক্লাছ নকৰিলোঁ। তো এতিয়া কি বুলি কয়, লগৰ এটা ঘৰ যাওঁগৈ, কাৰণ কালি বন্ধ, কালি আছে কাতি বিহু। চ' ইয়াকো ঘৰৰ পৰা মাতি আছে। তো এতিয়া ৰুমৰ পৰা ওলাই গৈছোঁ আৰু, তো এতিয়া যাম ধুনীয়াকৈ। রাস্তাত গিয়ে লগ পাইছো বলে একবার। তো টাউন যাও, এটা টাউনের পিনে মানে কি হয়েছে, প্রথম বড়া চারিআলি পিনে যাও। তো ইয়াত এখন মানে আছে, ইউটিউবতো বহুত ফেমাস হয়েছে, জবরজং বলে এখন ধাবা আছে, মানে তাত বহুত কমতে মাংস ভাত খাব পাই। তো ফার্স্ট এটা তাতে যাও, কিবা গাহরি সাহরি কিবা অল্প ভাত সাত খাই লো, কারণ রাতের পর একু খুয়াই নাই। 70 rupees মানে লয়, কিনো আৰু 100 টকাত দুই প্লেট গাহৰি বা যি মাংস ল'লেও মানে প্লেট 30 আৰু। তো এতিয়া তাত যাওঁ, তাৰপিছত ইয়াৰ ঘৰ আচলতে গোলাঘাট, তাৰপিছত গোলাঘাট যাম। ইয়াৰ পৰা বেছি দেৰি নালাগে, আধা ঘণ্টা 40 মিনিটমান লাগে। তো কালি দিনটো এনেও বন্ধ আছিলে, কিনো কৈ মোক কি ক'লে, যাওঁ ব'লা ঘৰলৈকে। তো মই ক'লোঁ ব'লা, কেছ নাই বোলো, সেইকাৰণে সিহঁতৰ ঘৰলৈকে যাওঁগৈ। তো আজি অলপ ভিৰটো কম পাইছোঁ, নহ'লে এইটো জেগা পুৰা ভিৰ হৈ থাকে। অলপ আগৰপৰা ভিৰ পামেই চাগে, এইডোখৰ অলপ ভিৰটো কম। চাওক লাইন লাগিলে, যোৰহাটত এইটোৱে বেয়া আৰু, বহুত ভিৰ হৈ যায়। তো আগত দেখিব পাৰিছে কেনেকুৱা ভিৰ, যোনটো চবচে টান পাওঁ সেইটো কামেই মানে ইয়াত হৈ গৈছে। মই যোৰহাটেই হওক, য'ত হ'লেও মানে ডিগবৈত অলপ ভিৰ লাগিলে কিবা লাগে, আৰু যোৰহাটত কেনেকুৱা ভিৰ হয় গম পায়, সাংঘাতিক ভিৰ মানে আৰু। হ'লেও উপায়টো নাই, এনেকুৱা ভিৰতে যাব লাগিব আৰু। এতিয়া ইয়াত খাই মেলি ল'লোঁ, জবৰজঙত গাহৰি মেটেকা আৰু ভাত ধুনীয়া বনায়। ইয়াত তেলটো ইয়াতে ভৰাই লওঁ এখনত। বেয়া ভিৰবে, তেলটো ভৰাই লগ পাই আছোঁ তেন্তে একেবাৰে। তো ৰাস্তা চোৱা বে কেনেকুৱা পিচ, এনেকুৱা ৰাস্তা হ'লে পূৰা গুৰিত লগাই দিব মন যায়। খালি কিবা গৰু চৰু ওলাই দিয়ে ৰাস্তাত, আৰু কি বুলি কয় স্পীড ব্ৰেকাৰ আছে, সেইটোৱে অলপ দিগদাৰ আৰু, নহ'লে পূৰা বুলি। ভিউ চাও কিমান চালিয়া পথাৰ পুৰা, এনেকুৱা ৰাস্তা হ'লে ফালি ভাল লাগে বে চালিয়া। স্পীড ব্ৰেকাৰ আৰু গৰু চৰুবোৰ আহি দিয়ে, সেইটোৱে ভয়, টাৰ্ণিং আছে ৰাস্তাটোত বহুত। মা
কচং গৈছো না, এনেকুৱা চালিয়া রাস্তা, মানে খালি স্পীড ব্রেকারের কারণে রখিব লাগে, বা অলপ সলপ গাত নাই কব গলে, আর ছাগল টাগলিব কারণে রখিব লাগে, টার্নিং আছে, এনেকুৱা চালিয়া লাগছে ভালে। মই কিমান 10 মিনিট মানতে 17 কিলোমিটার মান আহিয়ে গলো, 10-12 মিনিটত, ভাবক মানে কেনেকুৱা ভাল রাস্তা হব। তো এটা তিতাবৰ সোমাম আৰু, বেছি দূৰ নাই, তো তিতাবৰ পৰা আৰু 20 কিলোমিটার গলে এটা ঘৰ পাই যাম। তো এয়া এখন দিছে, এখনে তিতাবৰ টাউন ন এডোখৰ, তো এডোখৰ তিতাবৰ টাউন। তিতাবৰ সোমালো যেতিয়া আৰু বেছি দূৰ নাই আৰু, মানে আৰু 20 কিলোমিটাৰ, এতিয়ালৈকে 20 কিলোমিটাৰ আহিলোঁ, আৰু 20 কিলোমিটাৰ গ'লে সিহঁতৰ ঘৰ পামগৈ, মানে আৰু ঘৰ নাপাওঁ মানে, হ'লেও আৰু হেৰি সোমাই যাম, কি বুলি কয়, কি আছিলে জেগাটোৰ নাম পাহৰিয়ে যাওঁ নহয়, গোলাঘাট চৰি, এই জেগাখিনি পাহৰিয়ে যাওঁ নহয়, নামবোৰ ইমান লৈ থকা নহয়, তো চাই থাকোঁ আৰু ভিডিঅ'টো চালিয়াকৈ। ৰাস্তাটো বেয়া খালি অলপ, তো তিতাবৰটো কিছু জাম লাগে, মই ভাবিছিলোঁ ইমান জাম নেলাগে বুলি, জাম চাম ইমান নহ'ব বুলি, খালি তিতাবৰটো ভিৰটো লাগে, ডাঙৰে আছে, ইমানো সৰু নহয়, মই ইমান ডাঙৰ হ'ব বুলি ভবাই নাছিলোঁ টাউনখন, আমাৰ ডিগবৈত প্ৰতি আৰু বহুতে ডাঙৰ হ'ব গ'লে, তো ভিৰ দেখিছে নে মানুহ কিমান। তো ভাল ৰাস্তাই আহোঁতে আহোঁতে আকৌ বেয়া ৰাস্তা পালোঁহি, তো অলপ আৰু বেছি নাই, 41 কিলোমিটাৰ আহিলোঁ, তো কৈছে ই আৰু ইয়াৰ পৰা 7-8 কিলোমিটাৰমান হয়, তো গধূলি টাইমত সিহঁতৰ ঘৰৰ ওচৰতে, ঘৰৰ পৰা মানে বেছি দূৰ নহয়, আঠখেলীয়া নামঘৰ, তো এনেই এপাক মাৰিম, তো কালি আকৌ এটা যাম বাৰু, ভিডিঅ' এটা বনাম আঠখেলীয়া নামঘৰ ভালকৈ। তো ৰোডটো পুৰা দি আছে, ভাল ৰাস্তা পাইছোঁহি দেখিছে, তো বোলে দলংখনে যোৰহাট আৰু গোলাঘাটৰ সীমা, হয় এতিয়া গোলাঘাটৰ এণ্ট্ৰি নেকি, এই ৰাস্তাটো চালিয়া আছে ৰে, খালি স্পীড ব্ৰেকাৰ বহুত আছে হপায়, ইয়াত অলপ ফালিব লাগিব, ইয়াত অলপ ফুটাই চাওঁ, আৰু বেছি দূৰ নাই, পামেগৈ আৰু, খালি স্পীড ব্ৰেকাৰ বহুত আছে, স্পীড ব্ৰেকাৰ বহুত আছে, কোনফালে তো দেখিছে কি চালিয়া লাগিছে বে, এইখিনি পুৰা গ্ৰীণ, আৰু কৰ্ণাৰিং মাৰিবলৈ মজা আছে ৰাস্তাটো, খালি চিধা হ'ব লাগিছিলে ৰাস্তাটো অলপ, সেইকৈ মজা কৰ্ণাৰিং, মানে কৰ্ণাৰিং হ'লে খালি স্পীড ব্ৰেকাৰটো হে বহুত আছে, তো পালোহি আৰু, বেছি দূৰো নাই, তো ভিডিঅ'টো আৰু বেছি দীঘল নকৰোঁ, বেছি দীঘল হ'লেও তোমালোকে চাইও ভাল নোপোৱা সেইটো মই গম পাওঁ, তো আজি ভিডিঅ'টো ইমানতে, যদি চাই ভাল পালা দেন লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিবা, চ' টিল দেন বাই বাই।